বন্ধুসকল, আপোনাৰ যদি ইউটিউবত এটা চেনেল আছে তেতিয়াহ'লে আপুনি দুদিনমানৰ পৰা মন কৰিছে চাগে ইউটিউবে এটা নটিফিকেশ্যন আপোনাৰ চেনেলত অট'মেটিক শ্ব' কৰাই আছে যে 13-14 ডিচেম্বৰ ইউটিউব ডিক্ৰেছ ইয়'ৰ নটিচেবল ছাবস্ক্ৰাইবাৰ স্পাম ছাবস্ক্ৰাইবাৰ লষ্ট এনেকৈ এটা নটিফিকেশ্যন দেখাই আছে। আপুনি যদি বুজি পোৱা নাই, যদি ভয় খাইছে, তেতিয়াহ'লে মই ভাবোঁ এই ভিডিঅ'টোত আপুনি গম পাব সেই বস্তুটো আপোনাৰ কিয় দেখাই আছে। বন্ধুসকল, আচল কথাটো কি হ'ল, ইউটিউবত যিসকলে নতুন চেনেল খোলে তেওঁলোকৰ প্ৰথম অৱস্থাত ছাবস্ক্ৰাইবাৰ একদম নাথাকেই বুলি ক'ব পাৰি, আৰু ছাবস্ক্ৰাইবাৰ পাবলৈ সকলোৱে বিচাৰে, গতিকে বহুতৰ ধৈৰ্য থাকে বা বহুতৰ ধৈৰ্য নাথাকে। যিসকলৰ ধৈৰ্য নাথাকে তেওঁলোকে যেনে তেনে হ'লেও 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব বিচাৰে, আৰু তাৰ কাৰণে তেওঁলোকে যিকোনো কাম কৰিবলৈ প্ৰায় ৰেডি হয় বা কিছুমানে কৰে। এনেকুৱাতে কিছুমান ইলিগেল পদ্ধতি ব্যৱহাৰ কৰিবলৈ পোৱা দেখা যায়, যেনে ধৰক কিছুমান থাৰ্ড পাৰ্টি এপছ ইউজ কৰে ছাবস্ক্ৰাইবাৰ পাবৰ কাৰণে। এনেকুৱা কিছুমানে বেলেগৰ ভিডিঅ'ত নিজৰ ছাবস্ক্ৰাইবাৰ চেনেলৰ লিংকটো দি পঠিয়াই ছাব ফৰ ছাব এনেকুৱা কিছুমান লিখি পেলায়। এইবিলাক হ'ল ইউটিউবৰ কাৰণে এটা ইলিগেল মেথড বা পদ্ধতি, এইবিলাক ব্যৱহাৰ কৰিব নালাগে। আপুনি আপোনাৰ ভিডিঅ'ত যদি দম আছে, যদি আপোনাৰ কণ্টেণ্ট ভাল হয়, আপোনাৰ ভিডিঅ' নিজে নিজে চলক, আপোনাৰ ছাবস্ক্ৰাইবাৰ আপোনাৰ ভিডিঅ' ভাল পাই পেলাই মানুহে আপোনাক ছাবস্ক্ৰাইব কৰক, ইউটিউবৰ লিগেল পদ্ধতিটো সেইটো। কিন্তু সেইটোকে নকৰি বহুতে প্ৰথম অৱস্থাত ধৈৰ্যচ্যুত হৈ যিকোনো পদ্ধতিৰে ছাবস্ক্ৰাইবাৰ পাব বিচাৰে, তেওঁলোকৰ মনিটাইজ এনেবল কৰিব বিচাৰে। গতিকে সেইসকল ব্যক্তিৰ কাৰণেহে এতিয়া অকণমান বিপদ আহি আছে, যিসকল নতুন বা নতুনতে ছাবস্ক্ৰাইবাৰ 1000 কমপ্লিট কৰিছে বা তেনেকুৱা ইলিগেল পদ্ধতি কৰি মনিটাইজ এনেবল কৰিছে অলৰেডি। তেওঁলোকে যদি যিকোনো পদ্ধতি ব্যৱহাৰ কৰি 1000-1300-1200 এনেকুৱা ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি পেলাই মনিটাইজ এনেবল কৰিছে, তেতিয়াহ'লে এতিয়া তেওঁলোকৰ কাৰণে এটা বিপদ আহিব পাৰে। কাৰণ ইউটিউবে সেইসকল ছাবস্ক্ৰাইবাৰ যিবিলাক ইলিগেল পদ্ধতিৰে গোটাইছিলে সেইবিলাক সম্পূৰ্ণ আকৌ ছাবস্ক্ৰাইবাৰ লিষ্টৰ পৰা ৰিমুভ কৰি দিব বা নাইকিয়া কৰি দিব। গতিকে তেওঁলোক যদি 1100-1200 যদি মনিটাইজ এনেবল কৰিছিলে, তেওঁলোকৰ যদি 200-300 ছাবস্ক্ৰাইবাৰ আকৌ কমি যায়, যদি 1000-তকৈ আকৌ কমলৈ আহি যায়, তেওঁলোকৰ কাৰণে এইটোৱে বিপদ হ'ব যে তেওঁলোকৰ চেনেলবোৰ মনিটাইজ আকৌ ডিচেবল হৈ যাব, আকৌ তেওঁলোকে ৰিষ্টাৰ্ট কৰিব লাগিব মনিটাইজ এনেবল কৰিবৰ কাৰণে। যদি আপুনি একো কৰা নাই, একো বেয়া পদ্ধতি ব্যৱহাৰ কৰা নাই বা ছাবস্ক্ৰাইবাৰ পাবলৈ তেনেকুৱা কোনো থাৰ্ড পাৰ্টিৰ সহায় লোৱা নাই, তেতিয়াহ'লে আপোনাৰ ভয় খাবলগীয়া একো কাৰণ নাই। আৰু মই এটা সাধাৰণ কথা আপোনাক ক'ব বিচাৰোঁ, আপুনি যদি ইউটিউবত প্ৰফেচনেল হিচাপে ইউটিউবটো ব্যৱহাৰ কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি লাইফ টাইমৰ কাৰণে ইউটিউব ব্যৱহাৰ কৰিব বিচাৰিছে, গতিকে 2 ছাবস্ক্ৰাইবাৰ পাবৰ কাৰণে আপুনি এটা ইলিগেল পদ্ধতি ব্যৱহাৰ কৰি একো লাভ নহয়। কাৰণ ভৱিষ্যতেও আপোনাৰ সেইটো আজি নকৰিলে আকৌ 2 পিছতো আকৌ সেইটো কৰিব পৰা অৱস্থা কৰিব পাৰে ব্যৱস্থা। গতিকে যদি এটা দীঘলীয়া সময় ইউটিউবত কটাব বিচাৰিছে, তেতিয়াহ'লে 2 লাহে লাহে গৈ আপোনাৰ ছাবস্ক্ৰাইবাৰখিনি লিগেলি গোটাবলৈ চেষ্টা কৰক। ইয়াতে আপোনাৰো ভাল, সকলোৰে ভাল হ'ব, যাতে প্ৰথমতে ওপৰলৈ গৈ আকৌ তললৈ আহিবলগীয়া নহয়, একেবাৰে লাহে লাহে যাওক, ওপৰলৈ যাওক, আকৌ যাতে তললৈ আহিব নালাগে, এনেকুৱা এটা ব্যৱস্থাৰে আগবাঢ়ি যাওক।